নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু আই টি আই এডমিশ্যন 2020 ফালৰ পৰা আহিছে আপোনালোকৰ এখন নটিফিকেশ্যন। যিসকল কেণ্ডিডেটে আই টি আইত এডমিশ্যন ল'ম বুলি ভাবি আছিলে তেওঁলোকে এতিয়া এডমিশ্যন ল'ব পাৰিব। ইয়াৰ ওপৰত আহিছে অলৰেডি নটিফিকেশ্যনখন, আই টি আই এডমিশ্যন আছাম 2022 এপ্লাই অনলাইন NCVT আৰু SCVTৰ অধীনত। আৰু ইয়াতে আপোনালোকে দেখা পাব গভৰ্ণমেণ্ট এণ্ড প্ৰাইভেট আই টি আই অফ আছাম। তেতিয়া অনলাইন এপ্লাই কৰিবৰ কাৰণে আই টি আই আছাম NIC অধীনত যাব লাগিব। কোনোবা কেণ্ডিডেটে অনলাইন এপ্লাই কৰিব বিচাৰিলে এটা এটা হোৱাটছআপ নম্বৰ দিয়া আছে, ইয়াতে মেছেজ কৰিব পাৰে। এতিয়া আমি ডিটেইলছখিনি দেখা পাম। নেম অফ কোৰ্চ, কোৰ্চটো হৈছে আই টি আই কোৰ্চ আণ্ডাৰ গভৰ্ণমেণ্ট এণ্ড প্ৰাইভেট আই টি আই অফ আছাম। ছেছন হৈছে 2022 আৰু 2023। আৰু ইয়াতে অথৰিটিটো হৈছে NCVT আৰু SCVT। অনলাইন মাধ্যমেৰে এপ্লাই কৰিব লাগিব। লাষ্ট ডেট দিছে 15 আগষ্ট আৰু এপ্লাই আৰম্ভ হ'ব 19 জুলাইৰ পৰা। ইয়াতে ইলিজিবিলিটি ক্ৰাইটেৰিয়া আৰু পোষ্টবিলাকৰ ডিটেইলছ আমি দেখা পাম। ষ্টেনোগ্ৰাফাৰ লগতে ইয়াতে কিছুমান ডিজিটেল ফটোগ্ৰাফাৰ, মেকানিক এনেকুৱা কিছুমান সোমাই আছে। এইখিনি 1 ইয়াৰ কোৰ্চ, 10 পাছ লাগে বা তাতকৈ ওপৰ লাগে। কম্পিউটাৰ অপাৰেটিং আছে। তেতিয়া সকলোখিনি ট্ৰেইন মেনশ্যন কৰা আছে, মেকানিকেল, ডিজেল, পাম্প অপাৰেটৰ। ইয়াতে কিমান দিনৰ হয় কোৰ্চটো সেইটো উল্লেখ কৰা আছে। কোৱালিফিকেশ্যন কিমান লাগে ইয়াতে উল্লেখ কৰা আছে। এইখিনি আপোনালোকে পঢ়ি পঢ়ি চাব। ইয়াতে সকলোখিনিতে দিয়া আছে ইলেক্ট্ৰিচিয়ান, মেকানিকেল, মটৰ ভেহিকল এনেকুৱা দিয়া আছে। এইবিলাক 2 বছৰৰ পৰা মিনিমাম 10 পাছ লাগে। ৱাইমেনৰ আছে 2 বছৰ কোৰ্চ, এনেকুৱা ধৰণে আছে। আই টি আই এডমিশ্যন প্ৰচেছটো ইয়াতে দিয়া আছে। এতিয়া আপোনালোকে প্ৰথমতে ছাকচেছফুলি ভেৰিফিকেশ্যন কৰিব লাগিব। অনলাইন এপ্লাই কৰাৰ পিছত আপোনালোকে কলেজত গৈ ভেৰিফিকেশ্যন কৰিব লাগিব, যিটো ৰিচিপ্ট পাব আপোনালোকে অনলাইন এপ্লাই কৰা। ধৰি লওক আপোনালোকে 19 জুলাই তাৰিখে এপ্লাই কৰিলে অনলাইন মাধ্যমেৰে, তাৰ সেইদিনাই বা আপোনালোকে পিছদিনা গৈ পিনি কলেজত ভেৰিফিকেশ্যন কৰিব লাগিব। যিটো আপোনালোকৰ নিজৰ এৰিয়াৰ কলেজ আছে তাতে যাব। আই টি আই এডমিশ্যন ফিজটো এনেকুৱা ধৰণৰ, NCVT আৰু SCVTৰ বেলেগ বেলেগ আছে। NCVT আৰু SCVTৰ ইয়াতে চাব। টিউশ্যন ফিজ পাৰ মান্থ 50, এবছৰৰ কাৰণে 600 আৰু 2 বছৰৰ কাৰণে 1200। এনেকুৱা ধৰণে হয়। আপোনালোকৰ কোশ্চন মনি আছে, ৰেজিষ্ট্ৰেশ্যন, মেডিকেল ট্ৰেইনিং, হোষ্টেল, এনেকুৱা ধৰণৰ ফিজবিলাক আছে। বৰ বিশেষ ফিজ নহয়, আপোনালোকে কম, খুব কম ফিজ হয়। BPL কেণ্ডিডেটৰ কাৰণে ইয়াতে ফিজ নলয়। আৰু ইয়াতে নন ইঞ্জিনিয়াৰিং কোৰ্চো আছে আৰু ইঞ্জিনিয়াৰিং কোৰ্চো আছে। এইখিনি আপোনালোকে দেখা পাব। ইয়াতে ৰিজাৰ্ভেশ্যন দিয়া আছে, কেটগৰী জেনেৰেল, OBC কিমান, SC কিমান, STS কিমান, এনেকুৱা ধৰণে ছিটবিলাকৰ ৰিজাৰ্ভেশ্যন দিয়া আছে। এপ্লাই কৰিবৰ কাৰণে আপোনালোকে ইয়াতে 19 জুলাইৰ পৰা এপ্লাই কৰিব পাৰিব। লাষ্ট ডেট দিয়া আছে 15 আগষ্ট। আৰু যিটো মই ক'লোঁ যে ডকুমেণ্ট ভেৰিফিকেশ্যন নিয়াৰ গভৰ্ণমেণ্ট আই টি আই, গভৰ্ণমেণ্ট আই টি আই আপোনালোকৰ যিটো ওচৰত আছে তাত গৈ পিনি ভেৰিফিকেশ্যন কৰিব লাগিব 19 জুলাইৰ পৰা 16 আগষ্ট। যেতিয়া আপোনালোকৰ কলেজ খোলাই থাকে কলেজ টাইমত গৈ পিনি ভেৰিফিকেশ্যন কৰিব লাগিব। আৰু বৰ্তমান আমাৰ হাতত আৰু 4 দিন আছে, অৰ্থাৎ আমি 19 জুলাইৰ পৰা এপ্লাই কৰিব পাৰিম। তো অফিচিয়েল যিখন নটিফিকেশ্যন আহিছে মই এখন আপোনালোকক দেখাই দিছোঁ। তো এইখন আহিছে অফিচিয়েল নটিফিকেশ্যনখন, গভৰ্ণমেণ্ট এণ্ড প্ৰাইভেট আই টি আই NCVT SCVT 2022। তো ইয়াতে সকলোখিনি ইনফৰ্মেশ্যন দিয়া আছে। ইয়াতে বয়সটোৰ কথা কৈ দিওঁ, বয়সটো মিনিমাম 14 বছৰ বিচাৰিছে। 14 বছৰৰ পৰা মেক্সিমাম আপোনালোকৰ যিমান হয় এপ্লাই কৰিব পাৰিব এই পোষ্টখিনিত। সবিশেষ জানিবৰ কাৰণে ITI Assam.in চাব পাৰিব। এতিয়ালৈকে লিংক এক্টিভেট হোৱা নাই, আপোনালোকে যেতিয়া লিংকটো এক্টিভেট হ'ব ইয়াতে পাই যাব 29 জুলাইৰ পৰা। গতিকে আপোনালোকে ৱেবছাইটটো ছেভ কৰি ৰাখিব মোবাইল ৱাৰাজত, লিংক মই ডিছক্ৰিপশ্যনত দি দিছোঁ। ফ্ৰেণ্ডসকলৰ মাজত পোষ্টৰ কথা ভিডিঅ'টো শ্বেয়াৰ কৰিব। কিবা সুধিবলৈ থাকিলে হোৱাটছআপৰ নাম্বাৰ দিয়া আছে ডিছক্ৰিপশ্যনত, আপোনালোকে মেছেজ কৰিব পাৰে বা হোৱাটছআপ গ্ৰুপত জনাব পাৰে। তেতিয়ালৈ ইমানেই, ধন্যবাদ।